নমস্কাৰ, মই লিপি। মই লিপি কিছু SMS সকলোকে স্বাগতম জনাইছোঁ। এটা সৰু চাই ব্লগ নহয়, ৰেচিপিও নহয়, সৰু চাই এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু সেই ভিডিঅ'টো হৈছে মোবাইলৰ আনবক্সিং। নতুন মোবাইলৰ আনবক্সিং। আচলতে আনবক্সিং কৰিব নোৱাৰোঁ, কাৰণ মই সেই মোবাইলটোতে ভিডিঅ' কৰি আছোঁ। সেইকাৰণে আনবক্সিং কৰিব নোৱাৰিলোঁ, মানে আপোনালোক দেখাব নোৱাৰিলোঁ। আপোনালোক খালি বস্তুৱে দেখাম। তাৰে আগতে অকণমান কথা কৈ দিওঁ। আপোনালোকক মই কৈছিলোঁ যে মোৰ মোবাইলটো অকণমান ডিছপ্লেখন বেয়া হৈছিলে। তাৰপিছত এনেকৈ বহুদিন চলিলোঁ, বহুদিন ধুনীয়াকৈ চলি গ'ল, চলি আছিল আৰু চলি থাকিলে হয় আৰু কেইদিনমান। তেনেহ'লে পটককৈ কিবা এটা হ'ল, চাৰ্জত দিয়া আছিল, মোৰ হাতখন লাগি তাৰ তলত একেবাৰে পৰি পেলাই দুই টুকুৰ হ'ল। তাৰপিছত একেবাৰে কাম তামাম শেষ হৈ গ'ল, একেবাৰে শেষ হৈ গ'ল। তাৰপিছত বহুত দুখ পাইছোঁ, মানে বহুতেই দুখ পাইছোঁ। সিদিনাখন মই বহুত কান্দিছোঁ, মানে বহুত বেছি বেয়া লাগিছিল। কাৰণ এই মোবাইলটো মোৰ বহুত মৰমৰ আছিল। দেখাই দিলোঁ, এই মোবাইলটো আছিল মোৰ, এইটো আছিল Realme 6i। বহুত ভাল পাইছিলোঁ এই মোবাইলটো, আৰু এই মোবাইলটোতে মই ব্লগ আৰম্ভ কৰিছিলোঁ। আগতে যদিও আছিল, মানে সেইবিলাক আদি কৰা নাছিলোঁ একো। এইটো মোবাইল দিয়ে মই ব্লগ আৰম্ভ কৰিছিলোঁ, সেইকাৰণে বহুত বেছি দুখ পাইছোঁ। এক মিনিট। আৰু এই মোবাইলটো দেখিলে অকণমান মনটো বেয়া হয় মোৰ। আৰু এই মোবাইলটো দি মই বহুত মানে ফেচবুকত থৈ দি বহুত পুৰণা বান্ধৱীক লগ পাইছিলোঁ। সিহঁতৰ এতিয়া বহুত দিন কথা নহ'ব মোৰ। বহুতে ফোনো কৰিছিল, তেনেকুৱা বহুত পুৰণা, মানে ক্লাছ 9-10ৰ বান্ধৱীবিলাকে ফোন কৰিছিল। এতিয়া সিহঁতে যদি তোমালোকে যদি ভিডিঅ'টো চাই আছা, তেতিয়াহ'লে মানে তোমালোকৰ নাম্বাৰবিলাক মোৰ তাত নাই। তোমালোকে ফোন কৰিবা, তেতিয়াহ'লে মোৰ তাত তোমালোকৰ নাম্বাৰটো আহি যাব। ফোন কৰিবা তোমালোকে। এই আৰু বহুত দুখ পাইছোঁ, বহুত বেছি দুখ পাইছোঁ। এইটো মোৰ বহুত মৰমৰ ফোন আছিল, বহুত স্মৃতি আছে এইটোত, মোৰ এই ফোনটোত। সেয়ে বহুত দুখ পাইছোঁ, মানে ভাষাৰে বুজাব নোৱাৰোঁ কিমান দুখ পাইছোঁ এই ফোনটো বেয়া হোৱাৰ কাৰণে। যিধৰক দুখ লাগে, কিন্তু দুখ কৰি লাভ নাই। যিহেতু এইটোতে কাম নচলে, এতিয়া কাম নহ'লে ভাল কৰিলে ভাল হ'লে হয়, কিন্তু বহুত দিনৰ কাৰণে ভাল নহ'ব। বহুত টকাও লাগে, কিন্তু বহুত দিনৰ কাৰণে ভাল নহ'ব। সেইকাৰণে ভাল নকৰিলোঁ। তাৰপিছত মানুহজনে ক'লে, বাৰে বাৰে ভাল কৰি থকাৰ প্ৰয়োজন নাই, তোমাক নতুন মোবাইল দিম, তুমি লোৱা। সঁচা কথা কওঁ, মোৰ নতুন মোবাইল লোৱা একেবাৰে ইচ্ছা নাছিল, কাৰণ যিহেতু মই এতিয়াও ইউটিউবত একো কৰিব পৰা নাই, সেইকাৰণে মোৰ একেবাৰে ভাল মোবাইল এইটো, মই সেইটোৱে ভাবোঁ। আৰু ফোন কৰাৰ কাৰণে বা বেলেগৰ ভিডিঅ' চোৱাৰ কাৰণে মোবাইল প্ৰয়োজন নাই, আৰু কাম চলিলে হ'ল, আৰু তেনেকুৱা আছিল। তাৰপিছত মানুহজনে ক'লে যে এনেকৈ চলাই থাকিলে ইউটিউব কৰা যেতিয়া কৰি থাকা, কৰি আছা, ভালকৈ কৰা। সেয়েহে দিলে, আৰু দিছে যদিও মই কিনিব গৈছোঁ যদিও হয়তো বহুতো নতুন মোবাইল কিনিব গ'লে মনটো অলপ ভালে থাকে মোৰ, কিন্তু একদম সেইকেইদিন খুবেই বেয়া আছিল। কোনো মানে হাঁচি খুচিত মোবাইল কিনিব যোৱা নাছিলোঁ মই। এই আৰু তাকে ক'লোঁ। আৰু মোবাইলটো হৈছে, আপোনালোকক দেখাই আছোঁ, মোবাইলটো হৈছে ভিভ' Y22। এইটো হয় মোবাইল। উল্টাওতে দেখা গৈছে হয়তো, এইটো মোবাইল হয়। যিটো এইটোৱে ল'লোঁ, বহুত বেছি দাম নহয়, আৰু দামী মোবাইলৰ যোগ্য মই নহয়। সঁচা কথা ক'লোঁ, মই যিহেতু একো কৰিব পৰা নাই ইউটিউবত, সেইকাৰণে দামী মোবাইলৰ যোগ্য নহয়। কেতিয়াও যদি তেওঁ দয়া কৰে, আৰু ওপৰৱালাই যদি কেতিয়াবা দয়া কৰে, নিশ্চয় ভাল মোবাইল ল'ম। এতিয়া খালি কাম চলিব লাগে। যিহেতু সৰু ল'ৰা ছোৱালী আছে, মোবাইল পটককৈ কেতিয়া কি কৰে পোৱা নাযায়, সেইকাৰণে বহুত বেছি দামী লোৱা নাই। আৰু এইটো মোবাইল যোনে ব্যৱহাৰ কৰিছে, সিহঁতে গম পাব কেনেকুৱা দাম এইটোৰ। এই আৰু বহুত বেছি দাম নহয়, আগততো বহুত বেছি দাম নাছিলে এইটো। এইটোও যোনে ৰিয়েলমি 6i এটা সময়ত যে ওলাইছিল, সেইটো মোবাইল নতুন ওলোৱাতে মই তেতিয়াই কিনিছিলোঁ এই মোবাইলটো। মানে তেতিয়াই মানে ভিডিঅ' কৰিম বুলি, ব্লগ কৰিম বুলি কিনিছিলোঁ। এই আৰু তেতিয়াহ'লে আৰু এবাৰ কওঁ, মোৰ ফেচবুক ফ্ৰেণ্ড, যোনে ফোন কৰিছিল মোক, তোমালোকে মোক ফোন কৰিবা। তোমালোকৰ ফোন নাম্বাৰবিলাক মোৰ তাত নাই এতিয়া, কাৰণ মোৰ বহুত অসুবিধা হৈছে নতুন ফোনটো লৈ। মানে কি কৰিব, মানে চব ক্ষেত্ৰতে মোৰ অসুবিধা হৈছে। মানে চব নতুন শিকিব লগা হৈছে, বহুত কিবা কিবি ফেচিলিটি আছে, বহুত কিবা কিবি, বহুত নতুনকৈ আৰু শিকিব লগা হৈছে। এই আৰু যিহওক ফোন নাম্বাৰ চব নোহোৱা হৈ গৈছে। ফোন কৰিবা মোক প্লিজ, কৈছোঁ। মোৰ বান্ধৱীবিলাক, ফেচবুক ফ্ৰেণ্ডে হওক, স্কুলৰ ফ্ৰেণ্ডে হওক, যোনে আছিলে মোক ফোন কৰিবা। এই আৰু সেইখিনিয়ে কথা। আৰু কিবা ক'ব লগা আছে যদি পাহৰি গ'লোঁ, তেতিয়াহ'লে এই মোবাইলটো নতুন মোবাইল, আৰু এই মোবাইলটো দি মই প্ৰথম কাতি বিহুটো
তাৰে আগত বাৰু এই ভিডিঅ'টো কৰিছিলোঁ মই, কিন্তু ভিডিঅ'টো হাজবেণ্ডৰ ফোনৰ পৰা কৰিছিলোঁ, কিন্তু ঠিক নহ'ল, মানে ভিডিঅ'টো মোৰ তাত নোসোমায়, সেইকাৰণে পঠাব নোৱাৰিলোঁ। লাষ্টত অৱশেষত মোৰ নিজৰ নতুন মোবাইলটোৰে আনবক্সিং, মানে আনবক্সিং কি ক'ম, কৰিব লগা হ'ল। আৰু ফোনটো দেখাই দিলোঁ কি ফোন লৈছোঁ মই, ভিভ' Y22 এইটো। চাৰ্জাৰটো থাকেই, আজিকালি হেডফোন নিদিয়ে, হেডফোনডাল ফ্ৰী দিছে, চিনাকি আছিল, হেডফোনটো দি দিছে, মানে দাম চাম কমোৱা নাই, হেডফোনটো দি দিছে। আৰু দামটো নকওঁ দিয়ক, বহুত বেছি দাম নহয়, কম দামী মোবাইল হয় এইটো। এতিয়া দামী মোবাইল বাৰু নলওঁ, ক'লোঁ যে। আৰু এই মোবাইলটোৰ ওপৰত বহুত অত্যাচাৰ হৈছে, সেইকাৰণে সোনকালে বেয়া হৈ গ'ল। অকল 2 বছৰ হৈছিল কিনা এইটো, বহুত বেছি অত্যাচাৰ হৈছে। যেতিয়া কিনিছোঁ তাৰ কেইদিনৰ পিছতে সৰু ল'ৰা, যেতিয়া মোটামুটি 1.5 বছৰমান আছিল তাৰ বয়স, 1.5 বছৰমান আছিল, তেতিয়াহি মানে কেৰাহী এটাত পানী, মই লাড়ু বনাই পেলাই পানীত মানে তিয়াই ৰাখিছিলোঁ কেৰাহীটো, তাত গৈ একেবাৰে মোবাইলটো সোমাই দিছোঁ। তাৰপিছত একেবাৰে নাই, কেমেৰাৰ কাম তামাম হৈ গৈছে। তাৰপিছত সেইকাৰণে কেমেৰাটো অকণমান বেয়া আছে, বেয়া নাছিল আচলতে, বেয়া হৈ গৈছে। তাৰপিছত এনেকৈ চলিছোঁ দেই, বহুদিন তেনেকৈ চলিলোঁ, আৰু চলিলেও হয়, কিন্তু নহ'ল আৰু। এই আৰু বহুত মৰমৰ হয়, আৰু বহুত মৰমৰ হয় মোবাইলটো, বহুত স্মৃতি আছে এইটো। এই আৰু তেনেহ'লে আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, নেক্সট ব্লগ দি আছোঁ, চাই থাকিব। তেতিয়াহ'লে আগতীয়াকৈ হেপ্পী কি হেপ্পী দিৱালী, চাই থাকিব।